नमस्कार क्रिएटिव टेक होम्स ले मोबाइल देखा आपनलोगक स्वागत जनाइसो बहुत दिनर पासत आपनलोगर हनमुखले एनेदर आइसो असलते कि आपनलोग जेटा भिडीओ बिलाक आगबहाय जाओ ए भिडीओ बिलाक जेहेतु आपनलोगक अपडेट बा इन्फर्मेशन खिनि दिबो कारणे आगबहुवा हाय आरो प्रत्येकटो भिडीओ मुखि आपनलोगर मोबाइलर स्क्रीन रेकर्डिंग बा आपनलोगर लैपटप स्क्रीन रेकर्डिंग आपनलोगे देखिबले पाय जेटा मो भिडीओटो अपलोड करो आरो एखिनि करोटे बहु कम समयर भितरते होय जाय जदि मो एनेदर भिडीओ बनो तेटा जथेष्टखिनि समयर प्रयोजन हाय एडिटिंग करोटे बा विभिन्नखिनि क्षेत्रत आपनलोगर समयर प्रयोजन हाय जत आपनलोगर अपडेट बा इन्फर्मेशन दिउते कि होबो पारे देरी होबो पारे हे कारणे প্রায়বিলাক ভিডিও আপোনালোকৰ কি হয় স্ক্রিন রেকর্ডিং বা আপোনালোকৰ লেপটপৰ যোনটো স্ক্রিন রেকর্ডিং তাৰ জৰিয়তে আপোনালোকৰ কাৰণে আগবঢ়াই যাওঁ আৰু আপোনালোকে তাৰ দ্বাৰা ইনফৰমেশ্যনখিনি লাভ কৰে আজি ভাবিলোঁ বহুদিনৰ পাছত আপোনালোকৰ কাৰণে ভিডিঅ'টো এনেদৰে বনাওঁ আৰু আজি যোনটো টপিক লৈছোঁ সেই টপিকটো হৈছে আপোনালোকৰ স্কুটি ৰিলেটেড বহুতে কমেণ্ট কৰি কৰি সুধি আছে ভিডিঅ'ত যে এই স্কুটিখিনি আপোনালোকক যোনখিনি 2018-19 বৰ্ষৰ কৃতি সম্পন্ন উত্তীৰ্ণ ছাত্ৰীক স্কুটি দিয়াৰ কথা কৈছিলে আৰু স্কুটিখিনি আপোনালোকৰ কি হৈছে গুৱাহাটীত যোনটো শুভাৰম্ভ কৰিলে প্ৰজ্ঞান ভাৰতী আঁচনি দুই এজনী ছাত্ৰীক আপোনালোকৰ তাত কি হ'ল স্কুটি প্ৰদান কৰিলেহে গুৱাহাটীৰ ওচৰে পাজৰে হ'ব আৰু গুৱাহাটীৰে হয় আৰু কিন্তু ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকৰ যোনখিনি ডিষ্ট্ৰিবিউচন কৰিব লাগিছিলে সেই ডিষ্ট্ৰিবিউচনটো বৰ্তমান কি হৈছে আপোনালোকৰ বন্ধ হৈ আছে প্ৰায়বিলাক আপোনালোকৰ ডকুমেণ্টছ লৈছিলোঁ কিন্তু আপোনালোকৰ কি হৈছে প্ৰচেছটো এতিয়া বৰ্তমান বন্ধ হৈ আছে কিহৰ কাৰণে বন্ধ হৈ আছে আৰু আপোনালোকে কেতিয়াকৈ স্কুটিখিনি লাভ কৰিব আজি এই ভিডিঅ'টোত গোটেই কথাখিনি আলোচনা কৰিম আৰু লগতে আপোনালোকক এটা কথা কৈ দিওঁ যে মই যিহেতু এতিয়া কণ্টেণ্টবিলাক যোনবিলাক আগবঢ়াই আছোঁ প্ৰত্যেকটো কণ্টেণ্ট আপোনালোকে চাব পাৰে জব ৰিলেটেড হয় বা আপোনালোকৰ গভৰ্ণমেণ্ট স্কিম চৰকাৰী স্কিম বা বিভিন্ন ইনফৰ্মেশ্যন আপোনালোকৰ কাৰণে আগবঢ়াই গৈ থাকোঁ আৰু আপোনালোকে যেতিয়া কমেণ্ট কৰে প্ৰত্যেকটো ভিডিঅ'ৰ কমেণ্টৰ তলত আপোনালোকে কেনেকুৱা ধৰণৰ কণ্টেণ্ট বিচাৰে আপোনালোকে লিখি দিব আৰু তেনেধৰণে মই আপোনালোকক কি কৰিম কণ্টেণ্টবিলাক প্ৰভাইড কৰিবলৈ চেষ্টা কৰিম আৰু যিসকল নতুন আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব এনেধৰণৰ আপডেট আৰু ইনফৰ্মেশ্যন তেনেহলে দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মই আপোনালোকক জনাওঁ যে মই যেতিয়া আপোনালোকৰ কাৰণে প্ৰজ্ঞান ভাৰতী আঁচনি বা স্কুটি ৰিলেটেড যোনখিনি ভিডিঅ' আগবঢ়াইছিলোঁ সেই ভিডিঅ'খিনিত আপোনালোকে বহুতে যথেষ্টখিনি সঁহাৰি দিছে মই ভাবোঁ যে মই আপোনালোকক সেই ভিডিঅ'কেইটাৰ জৰিয়তে বহুখিনি আপোনালোকক সহায় কৰিব পাৰিছোঁ বা আপোনালোকক কিবা ইনফৰ্মেশ্যন এটা দিব পাৰিছোঁ যাতে আপোনালোকে সেই ক্ষেত্ৰত আপোনালোকে স্কুটিখন লাভ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহায় অলপ হয় আৰু সেই ভিডিঅ'বিলাক যেতিয়া মই আপলোড কৰিছিলোঁ প্ৰত্যেক ভিডিঅ'তে আপোনালোকৰ কমেণ্টখিনি যথেষ্ট ভাল আৰু আপোনালোকে বহুতে বিভিন্ন ধৰণৰ কমেণ্ট কৰিছিলে আৰু বৰ্তমান এতিয়া আপোনালোকৰ মনত এটাই প্ৰশ্ন বা আপোনালোকৰ এটাই কমেণ্ট যে আপোনালোকে কেতিয়াকৈ স্কুটিসমূহ লাভ কৰিব এতিয়া কথাটো যদি মই আপোনালোকক প্ৰথমবাৰ ক'বলৈ যাওঁ যিহেতু প্ৰচেছটো অলৰেডি আৰম্ভ হৈ গৈছিলে আৰু গুৱাহাটীত এই ক্ষেত্ৰত এই যোনখন আঁচনি শুভাৰম্ভ হৈছিলে আৰু তাৰ কেইজনীমান ছাত্ৰীক মই আপোনালোকক আগতেও ক'লোঁ যে স্কুটিসমূহ প্ৰদান কৰিছিলে স্কুটিসমূহ তাত প্ৰদান কৰাৰ পাছত আপোনালোকক কি হৈছিলে ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকৰ মেৰিট লিষ্ট প্ৰকাশ পালে আৰু সেই মেৰিট লিষ্টৰ মতে ডিলাৰ ৱাইজ আপোনালোকক সেই লিষ্টবিলাক দি দিলে তাৰপিছত যোনসকলে স্কুটিসমূহ লাভ কৰিছে তেওঁলোকে কল কৰি মাতিছে বা যিকোনো প্ৰকাৰে আপোনালোকক যোগাযোগ কৰি মাতিলে মতাৰ পাছত তেওঁলোকক কি কৈছে কিছুমান আপোনালোকৰ ডকুমেণ্টছ বিচাৰিছিলে আৰু ডকুমেণ্টছখিনি ছাবমিট লৈছিলে ছাবমিট লোৱাৰ পাছত কৈছিলে যে আপোনালোকক 10-15 দিন বা 20 দিনৰ ভিতৰত কি কৰিব কল কৰিব আপোনালোকক স্কুটিসমূহ নিবলৈ কিন্তু আজি বৰ্তমান আপোনালোকৰ ডকুমেণ্টছ লোৱাৰ কি হ'ল আপোনালোকৰ 25 দিন 20 দিন হৈ গ'ল কিন্তু আপোনালোকৰ কি হৈছে কোনো ধৰণৰ ফোন অহা নাই তাৰপৰা ডিলাৰৰ পৰা আপোনালোকে কেতিয়াকৈ স্কুটিসমূহ লাভ কৰিব আপোনালোকে গমো নাপায় আপোনালোক এটা মানে মনত আপোনালোকৰ উৎসুকতা থাকে যে স্কুটিসমূহ কেতিয়াকৈ লাভ কৰিম কিন্তু আপোনালোকে এতিয়ালৈকে যিহেতু তেওঁলোকৰ ফালৰ পৰা কোনো ধৰণৰ খবৰ দিয়া নাই আপোনালোকৰ মনটো বেয়াও লাগি আছে সেইকাৰণে মই ভাবিলোঁ আপোনালোকক ভিডিঅ'টো প্ৰভাইড কৰি দিওঁ আৰু ভিডিঅ'টোত আপোনালোকক মই যিহেতু গোটেইখিনি কথা ক'ম বুলি কৈছোঁ মই এতিয়া আপোনালোকে যিহেতু কমেণ্ট কৰি আছিলে এই কথাটো মই ক'ৰ পৰা গম পাম মই কি কৰিলোঁ আপোনালোকৰ দুটামান ডিলাৰলৈ ফোন কৰিলোঁ ফোন কৰাৰ পাছত তেওঁলোকে ক'লে যে বৰ্তমান যিহেতু ইলেকশ্যন চলি আছে মই এতিয়া কল ৰেকৰ্ডিং নাই মই কল ৰেকৰ্ডিং কৰিবলৈ পাহৰি থাকিলোঁ তেওঁলোকে ক'লে যে যিহেতু বৰ্তমান ইলেকশ্যন চলি আছে ইলেকশ্যনৰ কাৰণে কি হৈছে আপোনালোকৰ যোনটো স্কুটিৰ প্ৰচেছ স্কুটি বুলি নহয় আপোনালোকৰ যিখিনি চৰকাৰী কাম কাজ প্ৰত্যেকটো চৰকাৰী কাম কাজে আপোনালোকৰ কি হৈছে প্ৰায়বিলাক বন্ধ হৈ আছে যোনখিনি আপোনালোকৰ ইলেকশ্যন ৰিলেটেড কাম কাজ সেইখিনিয়ে চলি আছে বুলি কৈছে আৰু প্ৰায়বিলাক আপোনালোকৰ যোনখিনি চৰকাৰী কৰ্মচাৰী ইলেকশ্যন ডিউটিৰ লগতে জড়িত সেইকাৰণে কি হৈছে আপোনালোকৰ যোনটো বেলেগ কাম কাজো যিহেতু বন্ধ হৈ আছে আপোনালোকৰ কি আছে স্কুটিৰ যোনখিনি কাম সেইখিনিও বৰ্তমান বন্ধ হৈ আছে যিহেতু আপোনালোকৰ লিষ্ট আহিলে বা ডকুমেণ্টছখিনি ল'লে আপোনালোকৰ যোনটো কাম ইলেকশ্যনৰ পাছত যোনটো আকৌ প্ৰচেছ হ'ব বুলি কৈছে তেওঁলোকে ক'লে যে ইলেকশ্যন যেতিয়া শেষ হ'ব ইলেকশ্যন শেষ হোৱাৰ লগে লগে যেতিয়া সকলো কামত নিজাববীয়াকৈ আপোনালোকৰ যোনখিনি নিৰ্দিষ্ট কাম থাকে আপোনালোকৰ চৰকাৰী কৰ্মচাৰী যেতিয়া সেই কামত জড়িত হ'ব তেতিয়া আপোনালোকৰ যোনখিনি প্ৰচেছ নিশ্চয় আকৌ প্ৰথমৰ পৰা আৰম্ভ হ'ব বুলি কৈছে আৰু যিহেতু আপোনালোকৰ মেৰিট লিষ্টত নাম আহিলে বা আপোনালোকে ডিলাৰত গৈ ডকুমেণ্টছখিনি ছাবমিট কৰিলে এতিয়া আপোনালোকে চিন্তা কৰি থাকিব নালাগে আকৌ যেতিয়া প্ৰচেছটো আৰম্ভ হ'ব ইলেকশ্যনৰ পাছতে হওক লাগিলে প্ৰচেছটো যেতিয়া আৰম্ভ হ'ব প্ৰচেছ আৰম্ভ হোৱাৰ লগে লগে আপোনালোকক কি কৰিব আপোনালোকৰ নাম আহিছে ডকুমেণ্ট ছাবমিট কৰিলে আপোনালোকক স্কুটিখন আনিবলৈ নিশ্চয় মাতিব আৰু এই যোনখন আঁচনি যিহেতু শুভাৰম্ভ হৈ গ'ল আপোনালোকে নিশ্চয় স্কুটিখন লাভ কৰিব আপোনালোকক ইলেকশ্যনৰ পাছত স্কুটি নিদিওঁ বুলি কেতিয়াও ক'ব নোৱাৰে
আৰু আজিৰ ভিডিঅটো মেন আছিল আপোনালোকৰ কমেণ্টত বেছ কৰি আপোনালোকক ইনফৰমেশ্যনটো দিবলৈ চেষ্টা কৰিলোঁ। মই যিমান পাৰোঁ আপোনালোকক ফোন কৰি বা যিকোনো প্ৰকাৰে তথ্যখিনি যুগুতাই কথাখিনি ক'লোঁ। আপোনালোক হতবাক নহ'ব, নিশ্চয় আপোনালোকে যেতিয়া প্ৰচেছটো আগবাঢ়িলে, আপোনালোকে ডকুমেণ্টছখিনি ছাবমিট কৰিলে, নিশ্চয় আপোনালোকে স্কুটিখন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু যিসকল নতুন আহিছে তেওঁলোকক আকৌ এবাৰ কৈ দিওঁ, আপোনালোকে এনেকুৱা ধৰণৰ আপডেট আৰু ইনফৰমেশ্যনৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব। আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় অসম।